নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ মাকাম উপন্যাসখনৰ প্ৰথম খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম প্ৰথম খণ্ড পাঠ সাত ফেব্ৰুৱাৰী মাহৰ এটা ৰাতিপুৱা কলিকতাৰ বৌ বজাৰৰ পৰা জাহাজঘাটৰ দিশলৈ গৈ আছে ঘূৰাই টনা ফিটন গাড়ীখন ফিতনত বহি আছে এজন ক্ষীণ মধ্যমীয়া উচ্চতাৰ বয়সস্থ চীনা মানুহ তেওঁ কোলাত লৈ আছে এটা মজলীয়া ধৰণৰ কাঠৰ বাকচ তেওঁৰ নাম লোমকোৱা কলিকতাৰ বৌ বজাৰত বাস কৰা এজন চীনা ডাক্তৰ হুগলীৰ ঘাটলৈ গৈ আছে লুমকোৱা অলপ আগতে আহি পাইছে চীনা কুলি অনা জাহাজখন তেওঁলোকক চোৱা চিতা কৰাৰ বিশেষ দায়িত্ব দিয়া হৈছে লুমকোৱাৰ ওপৰত লুমকুৱাই কেইবাটাও ভাষা জানে নতুনকৈ অহা চীনা মানুহবোৰৰ লগত কথা পাতি তেওঁলোকৰ সুবিধা অসুবিধাৰ কথা বুজ লোৱাৰ কাৰণে তেওঁক বিশেষ দায়িত্ব দিয়া হৈছে অৱশ্যে ই কান নামৰ যিজন চীনা ব্যৱসায়ীয়ে চীনা কুলিবোৰ লগত লৈ আনিব তেওঁ হিন্দুস্তানী আৰু বাংলা ভাষা ক'ব জানে লুমকোৱাৰ অনুমোদনক্ৰমে আছাম কোম্পানীয়ে ই কানক পেনাং আৰু ছিংগাপুৰৰ পৰা চীনা বনোৱা আনিবলৈ দায়িত্ব দিছিল বেংগলৰ গৱৰ্ণৰ লৰ্ড হেংচিংছে বেংগল প্ৰেছিডেঞ্চিৰ তলত থকা ছিংগাপুৰ পেনাং আৰু মালয় এই তিনিখন ঠাইলৈ যাওঁতে তাত টীনৰ খনি আৰু অন্যান্য কৃষি ক্ষেত্ৰত কাম কৰি থকা চীনা কুলিবোৰৰ শ্ৰম কৰাৰ ক্ষমতা দেখিছিল সেয়ে তেওঁৰ নিৰ্দেশতে সেই ঠাইবোৰৰ পৰা চীনা কুলি সংগ্ৰহ কৰিবলৈ ই কাণৰ দৰে ব্যৱসায়ী গৈছে লগতে অন্য ৰিগৰবোৰক যিমান পাৰে সিমান কুলি গোটাবলৈ দায়িত্ব দিয়া হৈছে আজি ই কাণে কিছু কুলি লৈ আনিছে তেওঁলোকক লৈ উজনি আছামলৈ যাব লুমকোৱা টি কমিটিয়ে লুমকোৱাক মাহেকত চাৰিশ টকাত মেনেজাৰ দুভাষী হিচাপে কামত নিয়োগ কৰিছে চৰকাৰে ইমান শকত দৰমহাৰে লোম কোৱাক ৰাখিব খোজা নাছিল তাৰ ঠাইত এজন কাৰ্পেণ্টাৰক মাহেকত মাত্ৰ চল্লিছ টকা বন্দোবস্ত কৰিছিল কিন্তু দুভাষী হিচাপে সেই কাৰ্পেণ্টাৰজন উপযুক্ত নহয় বুলি প্ৰমাণ হোৱাৰ পিছত আছাম কোম্পানীয়ে আকৌ লোম কোৱাকে চীনা কুলিবোৰক তদাৰক কৰাৰ দায়িত্ব দিছে আৰ্মেনিয়ান ঘাটলৈ যোৱা বাটটোৰ মুখতে বয়সস্থ চীনা মানুহ এজনে লোম কুঁৱাক ৰখালে আপোনাৰ ওচৰলৈ আহিছিলোঁ কলৈ যায় ভাত খালে মানুহজনে সুধিলে লুমকুৱাই সামান্য হাঁহি উত্তৰ দিলে আজি বহুত চীনা কুলি আহিছে মই ৰিচিভ কৰিবলৈ যাওঁ আছামৰ চাহ খেতিত কাম কৰিবলৈ আনিছে অঁ জানো জানো আপুনিতো তাতেই থাকে আজিকালি আৰু কিমান দিন থাকিব লাগিব নাজানো চীনাকুলি আহি থকালৈ অহা যোৱা কৰি থাকিব লাগিব মই নাথাকিলে অসুবিধা হয় কোনেও কাৰো ভাষা বুজি নাপায় আমি চাবলৈ যাম ক'ত ৰাখিব ঘাটতে কুলি ডিপু আছে নহয় তাতে ৰাখিব আপুনি গ'লে সিপাৰে যাব লাগিব হাওৰাতহে ৰাখিব বোধই হাওৰাত কিয় ৰাখে ইফালেওতো ডিপু আছে যোৱাবোৰ চীনাবোৰে কাজিয়া কৰিছিল নহয় সিফালে ৰাখিলে গণ্ডগোল কম হ'ব বুলি ভাবিছে চামৰাৰ ফেক্টৰী কেনে চলিছে ভাল চলিছে আৰু মানুহ আনিব লাগিব কাম বাঢ়ি গৈ আছে চামৰাৰ ফেক্টৰীত বহুত মানুহ লাগে জোতা বনাবলৈও বহুত মানুহ লাগে আজিকালিতো চামৰাৰে জোতাৰ বাহিৰেও আৰু কিবা কিবি বনোৱা আৰম্ভ কৰিছোঁ মই নিজেই এবাৰ চীনলৈ যাম বুলি ভাবিছোঁ ভাইবোৰক লৈ আনিম গাঁৱৰ মানুহো লৈ আনিম কলিকতা আৰু কুৱাংটুঙৰ মাজত জাহাজ চলাৰ কাৰণে বহুত সুবিধা হৈছে সঁচা তাৰ পৰা মানুহ আজিকালি আহিয়ে থাকে চীনত বহুত কষ্ট চীনলৈ গ'লে বিয়া কৰাই আনিবা কিমান দিন অকলে থাকিবা লগৰবোৰৰ চবৰে পৰিয়াল আছে চীনতে বিয়া কৰিব লাগিব ইয়াৰ ছোৱালী বিয়া কৰিবলৈ মন নাই নিয়ম নীতি নাজানে ভাষাটো ভালকৈ নাজানে সেইবোৰ বাদ দিয়ক মিং চিঙৰ কথা শুনিছে কি হ'লনো মিং চিঙৰ আৰু কাঁই ফুঙক ধৰি নিছে নহয় হয় নেকি কিয় মোক কোনেও কোৱা নাই কেনেকৈ ক'ব অলপ আগতে ধৰিছেহে কিয় ধৰিছে কালি নতুন বছৰৰ ফটকা ফুটাইছিল বাটেৰে গৈ থকা ঘোঁৰাবোৰে ভয় খালে যেনি তেনি দৌৰি পলাল গাড়ীবোৰ যেনি তেনি টানি নিলে বহুত গণ্ডগোল দোকানত ফটকাৰ বাকলিবোৰ পৰিয়ে আছিল ধৰি নিবলৈ আহোঁতে মিং চিনুৱে ক'লে দোকানখন তাৰ নহয় ফটকা ফুটোৱা কথাও নাজানে কাইফুঙিয়ে পুলিচৰ পৰা পোৱা লাইচেঞ্চ দেখাইছে পুলিচে কৈছে তেওঁলোকক চীনা নতুন বছৰৰ কাৰণে কছাইতোলাৰ মন্দিৰত নাচ গান কৰিবলৈহে লাইচেঞ্চ দিছে ফটকা ফুটোৱাৰ লাইচেঞ্চ দিয়া নাই আৰু বোলে আমাক এই লাইচেঞ্চ নিদিয়ে পুলিচে কৈছে কিবা এটা কৰক মোক ছবি আপোনাৰ তাত পঠাইছে কিবা এটা কৰিব লাগিব মই ঘূৰি আহি খবৰ কৰিম এতিয়া দেৰি হ'ব মই যাওঁ পাৰিলে লাল বজাৰত সোমাম মানুহজন গ'লগৈ লুমকুৱাৰ নিৰ্দেশ পাই ফিটন চলিবলৈ আৰম্ভ কৰিলে লুমকোৱা যেতিয়া হুগলীৰ পাৰত উপস্থিত হৈছিল সময় তেতিয়া দুপৰীয়া দুশ সাতচল্লিছজন চীনা গুলী কঢ়িয়াই অনা পালতৰা বিশাল স্কুনাৰ জাহাজ এছিয়া ফেলিক্স আৰু তাৰ কিছু সময় আগতে কলিকতাৰ বন্দৰত উপস্থিত হৈছিল হাতে হাতে কাপোৰৰ টোপোলা লৈ জাহাজৰ দেশত আহি থিয় হৈছিল ছিংগাপুৰ পেনাং আৰু মাকাঙৰ পৰা বাচি বাচি সংগ্ৰহ কৰি অনা কুলিবোৰ ক্ৰেডিট টিকেট চিষ্টেমৰ নিয়মত চুক্তিবদ্ধ কুলি হিচাপে আহিলেও তেওঁলোকক কুলি বুলি অভিহিত কৰা হোৱা নাই ইষ্ট ইণ্ডিয়া কোম্পানীৰ দৃষ্টিত তেওঁলোক টিৰ গুৰুৱাৰ চাহ খেতি কৰিব জনা মানুহ পেনাং আৰু মাকাঙৰ কুলি ডিপুৰ লগতে পেনাঙৰ টিনৰ খনিৰ কুলি লাইনৰ পৰা বাচি বাচি মানুহ আনিছে ই কাণে ক্ৰেডিট টিকেট চিষ্টেমৰ নিয়ম মতে তেওঁলোকক বাটৰ খৰচ আগধন হিচাপে দিয়া হৈছে কামৰ লগাৰ পিছত সুদৰ সৈতে ই কাণক উভতাই দিব লাগিব ছিংগাপুৰৰ পৰা কলিকতালৈ সাগৰীয় যাত্ৰা পথৰ ভাড়া আৰু বাটৰ খোৱা খৰচত বহুত ধন ওলাই গৈছে ই কাণৰ লাভ নাথাকিবই সেইকাৰণে দেশত শাৰী পতাই থিয় কৰাই প্ৰতিজন মানুহক আগধন হিচাপে দিয়া তিনি মাহৰ মজুৰীৰ পৰা অলপ অলপ পইচা ঘূৰাই ল'বলৈ আৰম্ভ কৰিছে ই কাণে মানুহবোৰ অসন্তুষ্ট হৈছে কিন্তু কোনো প্ৰতিবাদ কৰা নাই নতুন ঠাই একো আওভাৱ পোৱা নাই ই কাণৰ বাহিৰে পৰিস্থিত কোনো নাই ই কাণ যি নহ'লেও চীনা মানুহ তেওঁৰ ওপৰত নিৰ্ভৰ কৰিয়েই চলিব লাগিব লগত অনা কাপোৰৰ টোপোলা দুহাতেৰে বুকুত সাৱটি জাহাজৰ ডেকত থিয় হৈ কৌতুহলী চকু মেলি ইফালে সিফালে চালে সুহানহতে এয়াই কলিকতা বন্দৰ যলৈ চাৰিবছৰ চুক্তিত গিৰিমিটীয়া বনোৱা হিচাপে কাম কৰিবলৈ আহিছে সুহানহঁত শাৰী পতাই থোৱা এজাক নাৱৰ ওপৰত ভেজা দি সজা হুগলী ব্ৰীজলৈ অবাক হৈ চাইছে সুহানহতে চাইছে নৈ পাৰে পাৰে ইটাৰে সজা বিশাল ঘৰবোৰলৈ ডিংগী বজৰা আদি স্থানীয় নাঁহেৰে ভৰা হুগলীৰ দুপাৰ মানুহ দুনুহেৰে গপ গপাই আছে হাবিতলীয়া ঠাইৰ পৰা বহুদিনৰ মূৰত ওলাই আহি এই নগৰীয়া পৃথিৱীৰ সপোনৰ দৰে লাগিছে এনে নগৰ সুহানহঁতে নেদেখা নহয় এনেকুৱা এখন নগৰৰ পৰাইতো কিছু বছৰ আগতে ওলাই আহিছিল সুহানহঁত সেই দিনবোৰো আজিকালি সপোনৰ দৰে লাগে কিমান বছৰ হৈ গ'ল দক্ষিণ চীনৰ সেই নগৰখন এৰি অহা য'ত মাংস বেপাৰীৰ দাগ হৈ উদয়াস্ত্ৰ পৰিশ্ৰম কৰিছিল সুহানহঁতে মনত নাই একোৱেই মনত নাই দিন বাৰৰ সকলো হিচাপ খেলি মেলি হৈ গৈছে খেলি মেলি নহ'বই বা কিয় ইমান বছৰ য'ত আছিল সুহানহত তাত আছিল জানো সময় জোখাৰ সুবিধা পিছলৈ উভতি চোৱাৰ আহৰি উদয়াস্ত্ৰৰ কঠিন পৰিশ্ৰমে শুহি লৈয়ে গৈছিল সুহানহঁতৰ জীৱনৰ সকলোখিনি মাজে মাজে আক্ষেপত চকুত চকু পানী ভৰি পৰে সুহানৰ যদি মাংস বেপাৰী ঘৰৰ পৰা পলাই নাহিলহেঁতেন তেতিয়া হয়তো সুহানহঁত এতিয়ালৈ দাগ হৈ নাথাকিলহেঁতেন কোনে জানে হয়তো থাৰ্টিন ফেক্টৰী বজাৰৰ হুহানৰ এজন নিজাকৈ দোকান হ'লহেঁতেন ওলাই অহা কাৰণে কিমান বিপদত পৰিছিল সুহানহঁত চাইনিজ জাংকৰ এন্ধাৰতলীত কছাইৰ হাতৰ জন্তুৰ দৰে আৱদ্ধ হৈ পৰিছিল নিৰূপায় ডেকা লৰাৰ জাকটো সেই ৰাতিৰ পিছতো আৰু তিনিটা ৰাতি লিনটিন দ্বীপত চাইনিজ জাংকৰ তলিত বন্দী হৈ আছিল সুহানহত প্ৰতিটো ৰাতি মানুহ ধৰা মানুহজনে নতুন নতুন ডেকা ল'ৰা আনি জাংখনত সুমুৱাই আছিল প্ৰতিটো ৰাতি চাইনিজ জাংকৰ তলী মাৰ খাই লেবেজান হোৱা পলাবলি খোজা মানুহৰ কান্দোনত গধুৰ হৈ পৰিছিল এটা সময়ত মানুহেৰে ঠাহ খাই পৰিছিল জাংকৰ তলী শেষৰ ৰাতিটোৰ ঠিক তৃতীয় পহৰত চাইনিজ জাংখনৰ যাত্ৰা আৰম্ভ হৈছিল দিনটোত মাত্ৰ এসাঁজ সুদা ভাত আৰু পানী আৰু একো নাই মুকলি বতাহ নাই পোহৰ নাই জাংকৰ তলিৰ নাৰকীয় এন্ধাৰত গধুৰ বতাহত কষ্টৰে উশাহ লৈ লৈ মানুহবোৰ গৈ আছিল গৈ আছিল মাজে মাজে জাংকৰ তলিৰ পৰা সশস্ত্ৰ মানুহবোৰে উটাই লৈ গৈছিল মৃত্যু ঘটা আৰু মৰু মৰু হৈ পৰা মল মূত্ৰ আৰু বমিৰে লেটি পেটি মানুহবোৰক মানৱীয়তাৰ প্ৰশ্ন নাই চিকিৎসাৰো প্ৰশ্ন নাই লাভেই একমাত্ৰ হিচাপ প্ৰতিজন মানুহৰ কাৰণে গায়ে প্ৰতি ধন পাব বেছি লাভ ৰাখিবলৈ হ'লে কম খৰচ কৰিব লাগিব মৰু মৰু হোৱা মানুহৰ চিকিৎসা কৰি খৰচ বঢ়োৱাৰ প্ৰয়োজন কি পেলাই দিয়া মৰা মানুহবোৰক সাগৰত পেলাই দিয়া মৰু মৰু হৈ থকা জীয়া মানুহবোৰকো পেলাই দিয়া জানখন কোনফালেদি কলৈ গৈছিল সুহানহঁতে নাজানে দক্ষিণ চীন সাগৰৰ পানীত উঠা ঢৌবোৰৰ লগে লগে উঠা নমা কৰা জাংকৰ তলিত হেন্দোলনি খাই খাই বিভৎস নৰকত বহি আছিল সুহানহঁত জীৱন মৃত্যুৰ দুমোজাত পৰি থকা সুহানহঁতৰ সময়ৰ জোখ লোৱাৰ সুবিধা নাছিল শক্তিও নাছিল তেওঁলোকৰ শৰীৰৰ আৰু মনৰ সৰ্বশক্তি কেন্দ্ৰীভূত হৈ আছিল মাত্ৰ এটা চিন্তাত জীয়াই থাকিব লাগিব যেনে তেনে জীয়াই থাকিব লাগিব চিৰিবোৰৰ ওপৰত লগাই থোৱা লোহাৰ ঢাকনিবোৰ যেতিয়া সুহান হাতত উলিয়াই নিবলৈ খোল খাইছিল তেতিয়া দুপৰীয়া নৰকৰ এন্ধাৰৰ পৰা দুৰ্বল খোজেৰে পোহৰলৈ ওলাই আহিছিল মূৰ্মূৰ্খ মানুহবোৰ হাতত চাবুক আৰু দীঘল নলীৰ মাস্কেট বন্দুক লৈ থিয় হৈ থকা ৰখীয়াবোৰে মানুহবোৰক শাৰী পতাই থিয় কৰাইছিল চকু চাট মাৰি ধৰা ৰ'দৰ পোহৰৰ পৰা বাচিবলৈ স্বয়ংক্ৰিয়ভাৱে চকু মুদি চকুৰ ওপৰত হাত থৈ এখন টেক ৰৈছিল সুহানহত তাৰ পিছত কঠোৰ কণ্ঠৰ আদেশ আৰু পিছফালৰ মানুহৰ ঠেলা খাই আগবাঢ়িছিল হাতত চাবুক আৰু দীঘল নলীৰ বন্দুক লৈ থিয় হৈ থকা ৰখিয়াবোৰে শাৰী পতাই জাংবোৰৰ পৰা নমাই লৈ গৈছিল সুহানহঁতক এইখন কি ঠাই অবাক হৈ সকলোৱে ইফালে সিফালে চাইছিল এইখন প্ৰিন্স অৱ ৱেলছ আইলেণ্ড পেনাং ব্ৰিটিজৰ তলতীয়া এটা দ্বীপ কোনোবাই সুহানহঁতক কৈছিল সাগৰ পাৰত নামি প্ৰাণ ভৰি উশাহ লৈ সুহানহঁতে ভাবিছিল কষ্টৰ অন্ত পৰিল কিন্তু তেওঁলোকলৈ দ্বীপটোত অপেক্ষা কৰি আছিল তাতোকৈও ভয়াৱহ দিন ৰাতি কিছুমানে পেনাং কুলি ব্যৱসায় এটা মেজৰ ডিষ্ট্ৰিবিউচন চেণ্টাৰ জাহাজৰ পৰা পোনে পোনে শুহানহঁতক লৈ যোৱা হ'ল কুলি ডিপুলৈ ডিপু মানে শাৰী শাৰীকে সজা কিছুমান চাপৰ আৰু খিৰিকী নথকা গঁড়ালৰ দৰে ঘৰ মানুহ থোৱা সেই ডিপুৰ ঘৰবোৰ ইতিমধ্যে সুহানহঁতৰ দৰে বিভিন্ন উপায়েৰে চুক্তিবদ্ধ কৰি লৈ অনা অনেক মানুহেৰে ভৰি আছিল সেই মানুহবোৰৰ লগত সুহানহঁতক ঠাহি ঠাহি ভৰাই বাহিৰৰ পৰা দুৱাৰবোৰ বন্ধ কৰি দিলে চাইনিজ জাংকৰ তলী নৰকৰ পৰা ওলাই আহি সুহানহঁত বন্দী হৈ পৰিল অন্য এখন নৰকত পুৰুষ নাৰীৰ কোনো ভাগ নাই আৱৰ্হীন একেটা কোঠাত অনাত্মীয় পুৰুষ নাৰীক একেলগে ভৰাই থৈছিল ঘৰবোৰত এটা মাত্ৰ সৰু ফুটাৰে মলমূত্ৰ উলিয়াই দিয়াৰ ব্যৱস্থা কৰা আছিল সেয়া যথেষ্ট নাছিল কাৰণে লেতেৰা হৈ পৰিছিল ভিতৰখন গাত গা লগাই বহি থকা মানুহবোৰে ইটোৱে সিটোৰ লগত ঠেলা ঠেলি কৰি নিজলৈ অকণ ঠাই উলিয়াবলৈ যুঁজ কৰিছিল কন্দা কটা কৰিছিল বাহিৰলৈ উলিয়াই দিবলৈ চিঞৰিছিল বেৰত মূৰ খুন্দিয়াই খুন্দিয়াই হাহাকাৰ কৰিছিল বেছিকৈ চিঞৰ বাখৰ কৰা মানুহবোৰক বন্দুকধাৰী মানুহবোৰে গঁড়ালৰ বাহিৰলৈ টানি উলিয়াই লৈ গৈছিল সেয়া আছিল ভিতৰৰ নৰকতকৈও ভয়ানক বাহিৰলৈ লৈ যোৱা মানুহবোৰৰ কিছুমান চাবুকৰ কোবত তেজেৰে লুতুৰি পুতুৰি হৈ উভতি আহিছিল কিছুমান গুচি গৈছিল সাগৰলৈ মৃতদেহ হৈ সুহানহঁতৰ চকুৰ আগত দহটা দিনত এশটাতকৈ বেছি মৃতদেহ গঁড়ালবোৰৰ পৰা উলিয়াই আনি সাগৰত পেলাই দিয়া হৈছিল সুহানহঁত নমৰিল জীয়াই থকাৰ প্ৰবল ইচ্ছা শক্তিত সেই মৃত্যু পুৰিত মৰু মৰু হৈও জীয়াই থাকিল সুহানহত তাৰপিছত এদিন গঁৰালবোৰৰ দুৱাৰ খুলিল সৌকা বন্দুক আৰু লাঠিৰ বেৰ দি মূৰ্মমূখ মানুহবোৰক লৈ যোৱা হ'ল নিলাম কেন্দ্ৰলৈ তাতেই হাতত ৰূপৰ মুদ্ৰাই ভৰা মোনা লৈ ৰৈ আছিল লেবাৰ এজেণ্টবোৰ সুহানহঁতক কিনিলে পেনাঙৰে টিনৰ খনিৰ মালিকৰ এজেণ্টে তেতিয়ালৈ এমাহ পাৰ হৈ গৈছিল নতুনকৈ চুক্তি কৰাৰ পিছত চীনা ভাষাত লিখা ডুপ্লিকেট একোখন দি লেবাৰ এজেণ্টবোৰৰ হাতত সুহানহঁতক তুলি দিয়া হ'ল পেনাঙৰ বিখ্যাত হকিয়েন পৰিয়ালবোৰৰ ভিতৰত টান পৰিয়াল টান গেগ টান আৰু তেওঁৰ সহযোগী য়াং চিং চিউৰ টিন মাইনিং আৰু ট্ৰেণ্ডিং কোম্পানী হুভ হিন কং চিঙৰ টিন মাইনত কুলি হিচাপে কাম কৰিবলৈ ফুকেটলৈ লৈ গ'ল হুহানহঁতক টিনৰ খনিৰ শাৰী শাৰী কুলি লাইনত ইতিমধ্যে অনেক কুলি বাস কৰিয়ে আছিল সুহানহঁতক তাতেই থাকিবলৈ দিয়া হ'ল ৰাতিপুৱা ছটাত দহটাত এটাত আৰু চাৰিটাত ৰোল কল হয় হাতত চাবুক আৰু মাস্কেট লৈ ৰৈ থাকে ৰখীয়া আৰু অভাৰ চেয়াৰবোৰ দীঘল দীঘল ঘৰবোৰ সৰু সৰু কোঠালিত ভাগ কৰা ঠাহি ঠাহি মানুহ ৰাখে একোটা সৰু সৰু কোঠাত দুটা বা তিনিটাকৈ বিবাহিত পৰিয়ালক থাকিবলৈ দিয়ে বতাহ চলাচল নকৰা সেই কোঠালিবোৰত উশাহীন আন্ধাৰত চটপটাই উঠে ভাৰতৰ আৰু চীনৰ গাঁৱত মুকলিমূৰীয়াকৈ ডাঙৰ হোৱা খেতিয়কবোৰ কেতিয়াবা দিনৰ খনি কুলি হিচাপে আৰু কেতিয়াবা লোহা আৰু কাঠৰ কাম জনা কেনছনিজ মানুহৰ তলত বনোৱা হিচাপে কামত লাগিছিল সুহানহ জিৰণি বুলিবলৈ একো নাছিল আনন্দৰ কোনো বাট নাছিল নাছিল কোনো আশা কোনো ভৱিষ্যতৰ স্বপ্ন একোটা জন্তুৰ দৰে ৰাতিপুৱাৰ পৰা গধূলিলৈকে বিৰতিবিহীন শ্ৰম শ্ৰমৰ শেষত সাধাৰণতকৈও সাধাৰণ আহাৰ আৰু অপৰিসীম ক্লান্তিত শৰীৰ ভাঙি নামি অহা নিন্দ্ৰা তেনেকৈ পাৰ হৈ গ'ল হিচাপহীন দিন ৰাতি লাহে লাহে এক অন্য জীৱনত সোমাই পৰিব ধৰিছিল সুহানহত হতাশ হৈ পৰা অনেক গুলীয়ে আত্মহত্যা কৰিছিল বহুতে আশ্ৰয় হিচাপে বাছি লৈছিল কানি ধ্বংস হৈ গৈ আছিল মানুহবোৰ একোটা সময়তে সুহানহত জড়িত হৈ পৰিছিল কেনীজসসকলৰ গোপন সংস্থাৰ সৈতে অন্য সম্প্ৰদায়ৰ চীনা কুলিবোৰো জড়িত হৈ পৰিছিল নিজা নিজা সম্প্ৰদায়ৰ গোপন সংস্থাৰ সৈতে তাত বাস কৰা পুৰণি চীনা মানুহবোৰে নিজৰ নিজৰ সম্প্ৰদায়ৰ মানুহবোৰক বিশেষকৈ একো উপাধিধাৰী মানুহবোৰক একেলগে কৰি একোটা সংগঠন গঢ়ি তুলিছে তেওঁলোকৰ একোটাকৈ গোপন সংগঠনো আছে এই চিক্ৰেট ছচাইটিবোৰেই পেনাঙৰ উঠি ৰজা বহি ৰজা এই গোপন সংগঠনবোৰে ব্যৱসায়ৰ পৰা আৰম্ভ কৰি প্ৰশাসনলৈকে নিয়ন্ত্ৰণ কৰে সাক্কা আৰু হকীনবোৰ জড়িত হৈ আছে কিয়ন টেক ছচাইটিৰ লগত কেনীজবোৰ জড়িত হৈ আছে ইয়াৰ প্ৰতিদ্বন্দ্বী ছিক্ৰেট ছচাইটি ঘিহীনৰ লগত হুহানহতো জড়িত হৈ পৰিছিল ঘীহীনৰ সৈতে জড়িত হৈ পৰিবলৈ বাধ্য হৈছিল সেই চিক্ৰেট ছ'চাইটিৰ নিৰ্দেশত চলিবলগীয়া হৈছিল হুহানহত হত্যা সংঘৰ্ষ আদি সাধাৰণ ঘটনা হৈ পৰিছিল ঘিহীনৰ সদস্য বেছিভাগেই চীনৰ পৰা নতুনকৈ অহা কেনীজ কিয়ন টেক আৰু ঘিহীনৰ পাৰস্পৰিক শত্ৰুতা হুহানহঁতৰো শত্ৰুতা হৈ পৰিছিল দুয়োপক্ষৰ এই শত্ৰুতা বিয়পি পৰিছিল কুলিসকলৰ মাজতো সকলো সময়তে শংকা আৰু অনিশ্চয়তাই হেঁচা মাৰি ধৰি ৰাখিছিল হুহানহতক এনেকুৱা আৰু কিমান দিন ঢাকিব লাগিলহেঁতেন সুহানহঁতে নাজানে কিন্তু তেনে সময়তে পেনাঙৰ দিনৰ খনিত কাম কৰি থকা সুহানহঁতক নতুন চুক্তি পত্ৰ চহী কৰাই ভাৰতলৈ আনিবলৈ উপস্থিত হৈছিল কলিকতাৰ চীনা ব্যৱসায়ী ই কান ই কানে গুলীবোৰৰ মাজৰ পৰা সুহানহঁতক বাছি লৈছিল এইকেইটা বছৰত কাঠ আৰু লোহাৰ কামত দক্ষ হৈ উঠিছে সুহানহঁত হয়তো সেইকাৰণেই সুহানহঁতক নিৰ্বাচন কৰিছিল ই কানে টিনৰ খনিৰ মালিকে কিহৰ বিনিময়ত এৰি দিছিল সোহানহঁতে নাজানে যিবোৰ কুলি ই কাণে সংগ্ৰহ কৰিছে সেইবোৰৰ কিছুমান সাধাৰণ কুলি কিছুমান লোহাৰ আৰু কাঠৰ কাম জনা মানুহ আৰু কিছুমান চাহখেতিৰ কাম জনা মানুহ তেওঁলোকৰ লগত নতুনকৈ চুক্তি কৰা হৈছে কোৱা হৈছে তেওঁলোক কলিকতালৈ যাব লাগিব অন্য কুলিৰ তুলনাত তেওঁলোকে সুবিধাও পাব বেছি ক্ৰেডিট টিকেট ছিষ্টেমৰ নিয়ম মতে তেওঁলোকে উভতি যাবৰ সময়ত টিকটৰ পইচাও পাব একেই নিয়ম মতে তেওঁলোকক তিনি মাহৰ মজুৰি আগধন হিচাপে দিয়া হৈছে তাৰ পৰাই খোৱাৰ দাম হিচাপে পইচা কাটি ৰাখিছে ই কাণে কাটি ৰখাৰ নিয়ম নাই তথাপি ৰাখিছে নহ'লে বেছি লাভ নাথাকে মানুহবোৰে অসন্তুষ্ট মুখেৰে পইচা উলিয়াই দি গৈছে ই কাণৰ হাতত শাৰী পাতি থকা মানুহবোৰে তাৰ মাজতে ইফালে সিফালে অবাক হৈ চাইছে পইচা দিয়া শেষ হোৱাৰ পিছত লাহে লাহে জাহাজৰ পৰা নামি আহিল সুহানহত তেওঁলোকক আদৰিবলৈ ৰৈ আছিল লুমখোৱা কুলি ডিপুৰ মেনেজাৰ আছামৰ বাগানৰ এজন এচিষ্টেণ্ট দ্য ফিল্ড আৰু আছামৰ বাগানত থাৰ্ড এচিষ্টেণ্ট হিচাপে অলপতে যোগদান কৰা জে পাউলছ দীঘলীয়া যাত্ৰাৰ অন্তত ভাগৰুৱা হৈ পৰা মানুহবোৰক লৈ ব্যস্ত হৈ পৰিল ই কাণ এইখিনি অতি দামী আৰু অতি প্ৰয়োজনীয় কুলি এজন কুলি হেৰুৱা মানে কোম্পানীৰ ক্ষতি ই কাণৰো ক্ষতি লোমকোৱা মানুহবোৰৰ ওচৰলৈ আগবাঢ়ি গ'ল মোৰ নাম লুমকোৱা মই তোমালোকৰ দুভাষী এটা মৰমীয়াল হাঁহিৰে মুখ খোজলাই লুমকুৱাই ক'লে সুহানহঁতৰ বিস্মৰ অন্ত পৰা নাই অবাক হৈ লুমকুৱালৈ চাইছে দাফিলহঁতলৈ চাইছে ইফালে সিফালে চাইছে কিছুমানে লুমকুৱাৰ লগত কথা পাতিবলৈ আৰম্ভ কৰিছে কিছু সময় আগতে আৰু এখন জাহাজ আহি ৰৈছিল জাহাজৰ পৰা নামি আহি আছিল এজাক বিভিন্ন বয়সৰ ফুলি থকা গাউন আৰু টুপি পিন্ধা ব্ৰিটিছ মহিলা তেওঁলোকেও অবাস হৈ ইফালে সিফালে চাই আছিল তেওঁলোকক নিবলৈ পাৰত ৰৈ আছিল কেইবাখনো ঘূৰাই টনা ফিটন গাড়ী সুঁহানহতে সেইফালে অবাস হৈ চাই থকা দেখি লোমকুৱাই লাহেকৈ হাঁহি ক'লে এইবোৰ ইংলেণ্ডৰ অবিবাহিত ছোৱালী ইয়ালৈ বিয়া হ'বলৈ আহিছে বিয়া হ'বলৈ আহিছে দুগুণ অবাক হৈ সুহানে সুধিলে এনেকৈ মাজে মাজে আহি থাকে ইয়াত যিবোৰ ব্ৰিটিছ ল'ৰাই কাম কৰিবলৈ আহে সেইবোৰ বিয়াৰ আগতে আহেতো ইয়াতনো ক'ত ব্ৰিটিছ ছোৱালী পাব সেইকাৰণে তাৰ পৰা বহুত ছোৱালী আহে জানেই ইয়াত বিয়া হ'বই কেনেকৈ দৰা বিচাৰি পাব অবাক হৈ সুধিলে আহিছেনে নাচ হ'ব নাচত ল'ৰাবোৰ আহিব তাতে দেখা দেখি হোৱাৰ পিছত যদি ল'ৰাৰ ছোৱালী আৰু ছোৱালীৰ ল'ৰা পচন্দ হয় তেতিয়া বিয়া হ'ব আইয়া আইয়া অবাক হৈ মূৰ ডুপিয়ালে মানুহবোৰে আকৌ ইফালে সিফালে চলে অন্য এখন জাহাজলৈ আঙুলিয়াই লুমকুৱাই ক'লে সেইখন জাহাজত বৰফ আনিছে বহুত দূৰৰ পৰা আহিছে কলিকতাত বহুত বৰফ লাগেতো ইয়াতো বৰফ তৈয়াৰ হয় যদিও বহুত কম বৰফ তৈয়াৰ কৰাৰ বহুত কষ্ট আইয়া আইয়া আকৌ অবাক হৈ মূৰ জোকাৰিলে মানুহবোৰে ৰেজিষ্ট্ৰেশ্যন হৈ যোৱাৰ পিছত সুহানহঁতক নৈৰ পাৰত থকা কুলি ডিপুলৈ লৈ কাণহঁতে আগবাঢ়ি গ'ল নৈৰ পাৰত ৰৈ আছে কেইবাখনো পালকী পাল্কী কঢ়োৱা মানুহবোৰে নাওবোৰৰ পৰা নামি অহা সম্ভ্ৰান্ত যেন লগা ভাৰতীয় আৰু সুসজ্জিত বগা চাহাবোৰক নিজৰ নিজৰ পাল্কী ভাড়া কৰিবলৈ খাটনি ধৰিছে উৰিয়া পাল্কি কঢ়োৱা মানুহবোৰৰ আধালৈকে মূৰৰ চুলি খুটোৱা বাকীখিনি চুলি পিছলৈ আঁচুৰি খোপা বন্ধা পিন্ধনত মাত্ৰ আঁঠুমূৰীয়া মলিয়ন ধুতি উদং গা আঁঠুৱনীয়া পানীলৈ নামি আহিছে কেইবাজনো পালকীৱালা নিজৰ নিজৰ পাল্কীৰ গুণ আৰু আন পাল্কিবোৰৰ বদনাম গাই গ্ৰাহকক আকৰ্ষণ কৰিবলৈ চেষ্টা চলোৱা পালকীৱালাৰ হুলস্থুল ঠেলা হেঁচাত গম গমাই আছে নৈৰ পাৰ ৰাস্তাৰ কাষত গছৰ তলত জুম বান্ধি বহি কিছুমানে তাছ খেলিছে কিছুমানে পালকীৱালাই গছৰ ছাঁপ বহি বাসবন্দী খেলিছে ভালুকৱালা আৰু ডুবদিগালাই ভালুকৰ নাচ দেখুৱাইছে চাৰিওফালে বেৰি আছে এজাক ৰং চোৱা মানুহে অভিনয় দিচাৱলীৰ মাজেৰে আহি হুহানখন কুলি ডিপুত উপস্থিত হল এই ডিপুৰ ঘৰবোৰ পেনাঙৰ কুলি ডিপুৰ দৰে নহয় ইয়াত ঘৰবোৰ তুলনামূলকভাৱে ওখ ঠেলা হেঁচাকৈ গাত গা লগাই থাকিব লগাকৈ নাৰকীয় নহয় ইয়াৰ পৰা বাহিৰলৈ যায় ভাৰতৰ বিভিন্ন ঠাইৰ পৰা সংগ্ৰহ কৰা কুলিবোৰ সুহান ই কাণৰ মাত শুনি সুহানে উভতি চালে লুমকোৱাৰ ওচৰত ৰৈ আছে ই কাণ এইফালে আহা হুহান ওচৰ চাপি যোৱাৰ পিছত ই কাণে ক'লে তুমি এতিয়া ডিপুত নোসোমাবা এওঁৰ ঘৰলৈ যোৱা ময়ো তালৈ গৈ আছোঁ তোমাৰ লগত এটা বিশেষ কথা আলোচনা কৰিবলগীয়া আছে আচৰিত হৈ ই কাণলৈ চালে সুহানে মাত্ৰ মোৰ লগত অঁ তুমি এওঁৰ লগত যোৱাগৈ কি কথা আছেনো সুহানে নিচিন্তিতভাৱে সুধিলে তাতেই ক'ম যোৱা কাকো একো নক'বা মনে মনে ওলাই যোৱা চিন্তা নকৰিবা ভয় খাবলগীয়া একো কথা নাই ই কাণলৈ অলপ সময় স্থিৰ দৃষ্টিৰে চাই থাকিল সুহানে এই মানুহজনৰ মুখত ফুটি উঠিছে নেকি প্ৰতাৰণাৰ কোনো আভাস কোনো বিপদৰ আগজাননী বুজা নাযায় সদায় দেখি থকা এখন ভাৱ লেহীন মুখ সুয়ানক কৈ যাম নহ'লে সি মোক বিচাৰি ফুৰিব লাহেকে ক'লে সুহানে এখন টেক চিন্তা কৰি ই কাণে ক'লে ঠিক আছে তাক ক'বা যাতে অন্য কোনেও কথাটো গম নাপায় সুহান উভতি আহিল সুয়েনক মনে মনে খবৰটো দি লোমকোৱাৰ লগত চিন্তিতভাৱে বাহিৰলৈ ওলাই গ'ল মূল বাটলৈ ওলাই আহি ৰৈ থকা ভিতৰত উঠিল হুহান আৰু লোমকোৱা চিন্তা কৰিছা নেকি লাহেকৈ হাঁহিলে লোমকুৱাই নাই কৰা নাই মূৰ জোকাৰিলে সুহানে ফিতন চলিবলৈ আৰম্ভ কৰাৰ লগে লগে বিস্মিত দৃষ্টিৰে ইফালে সিফালে চাবলৈ আৰম্ভ কৰিলে সুহানে ইটাৰে নিৰ্মিত কেইবামহলীয়া বিচিত্ৰ ঘৰবোৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হেড কোৱাৰ্টাৰ বিশাল ফৰ্ট উইলিয়াম বিশাল পথাৰ পৰিচ্ছন্ন আৰু আহল বহল বাট পথ বাটৰ কাষে কাষে সুদৃশ্য লেম্পোষ্ট ঘূৰাই টনা সুদৃশ্য গাড়ী গৰু গাড়ী পালকি পথ চাৰিৰে ভৰা ব্যস্ত ৰাজপথৰ দৃশ্যাৱলীয়ে হুহানক মুগ্ধ আৰু বিস্মিত কৰি তুলিছে লুমকুৱাই মাজে মাজে ইটো সিটোলৈ আঙুলিয়াই কোনটো কি কৈ গৈছে আপুনি ইয়ালৈ কেনেকৈ আহিল হুহানে সুধিলে সেইবোৰ বহুত কথা পিছত ক'ম ইয়াত ময়েই নহয় আৰু চীনা মানুহ আছে চাৰিশ ঘৰমান চাৰিশ ঘৰ আচৰিত হৈ গ'ল হুহান তেওঁলোককো কোনোবাই কিনি আনিছিল নেকি কিনি অনা নাই ইয়াত চীনা মানুহ কিনি আনি কি কৰিব ইয়াৰ পৰাই দেখোন মানুহ ধৰি ধৰি বেলেগ দেশত বেছি আছে তোমালোকক চাহ খেতিৰ কাৰণেহে আনিছে ইয়াৰ মানুহে চাহ খেতিৰ কাম নাজানে আমাৰ চীনা মানুহবোৰ কিয় ইয়ালৈ আহিল তেনেহ'লে শুনিছোঁ যোৱা শতিকাৰ আশী চনত য়ং আৰ্টছুৰ নামৰ এজন চীনা মানুহ ইয়ালৈ আহি প্ৰথম থাকিবলৈ লৈছিল তেওঁ ইয়াত এটা চুগাৰ মিল বহুৱাইছিল তেওঁ চেনী তৈয়াৰ কৰিব জনা প্ৰায় এশমান চীনা মানুহ চীনৰ পৰা লৈ আহিছিল কিন্তু ছুগাৰ মিলটো নচলিল কেইবছৰমান পিছত য়ং আৰ্টছো ঢুকাই থাকিল লগত অহা বনোৱাবোৰ ইয়াতে থাকি গ'ল জাহাজৰ পৰা পলাই অহা চীনা নাবিক কিছুমানো ইয়াত থাকি গ'ল এনেকৈ মাজে মাজে চীনৰ পৰা বিশেষকৈ পুৱ টুৱৰ পৰা মানুহ আহি আছে তাততো দুখেই দুখ এতিয়া কানীৰ যুদ্ধ আৰম্ভ হৈছে আৰু মানুহ আহিব চীনত দুখ হ'লেই মানুহ ইয়ালৈ গুচি আহে কাম আছে খাবলৈ পাই আমাৰ মানুহে কামো বহুত জানেতো কাম ভালকৈও কৰে মাত্ৰ কানি খাই কাৰণেই গণ্ডগোল ওচৰ দি পাৰ হৈ গ'ল শ কঢ়িয়াই নিয়া মানুহ এজাক ব'ল হৰি ব'ল ব'ল হৰি ব'ল অবাক হৈ মানুহবোৰলৈ চালে সোঁহানে মৰহা মানুহ নি আছে পুৰিবলৈ নি আছে হিন্দু মানুহ হিন্দু ধৰ্ম জানা কুৱাংচোৰ বন্দৰত হিন্দু মানুহ লগ পাইছিলোঁ পেনাঙতো পাইছোঁ তোমাৰ ঘৰ ক'ত আছিল মোৰ ঘৰ ক'বলৈ লৈ থমকি ৰ'ল হুহান তাৰপিছত লাহে লাহে মূৰ জোকাৰিলে মোৰ ঘৰ নাই মোক বেছি দিছিল অঁ একো নাই সকলো মানুহৰ জীৱনত দুখ থাকে কাৰোবাৰ কম আৰু কাৰোবাৰ বেছি য'ত থাকিবা তাকেই নিজৰ ঘৰ বুলি ভাবিবৰ চেষ্টা কৰিবা মোক তোমাৰ আপোন মানুহ বুলি ভাবিবা ধৰা ধৰা তোমাৰ খুড়া নহ'লে নহ'লে তোমাৰ দেউতা সুহানে লুমকোৱালৈ অবাক হৈ চালে এনেকৈ মানুহে কথা কয় এনেকৈ কথা কোৱা মানুহো থাকে এনেকুৱা কথা এনে সুৰ কাৰ মুখত কেতিয়া শুনিছিল সুহানে এই পৃথিৱীৰ আৱেগৰ ঠাই ক'ত ক'ত চকু পানী পেলাবৰ ঠাই আৱেগে পাৰ ভঙাৰ আগতে মনৰ ভাৱ জোকাৰি পেলাই সুহানে কথা ঘূৰালে এইখন ঠাই আমাৰ কো অংশৰ দৰে নহয় বাটবোৰ আহল বহল ঠেক বাটো আছে তোমাক দেখুৱাম ৰ'বা আমি য'ত থাকোঁ সেই ঠাইখিনিও তেনেকুৱাই কৌতুহলী দৃষ্টিৰে ইফালে সিফালে চাই গৈছে সুহানে সন্ধিয়াৰ এন্ধাৰে থাকি ধৰা চহৰত লেমচাকি পোহৰবোৰে ছাঁ পোহৰৰ মায়াবী বাতাবৰণ নমাই আনিছে খুৰাৰ চন্দময় শব্দৰ সৈতে বাজি উঠা ঘোঁৰাবোৰৰ ডিঙিত বন্ধা জুনুকাৰ শব্দই ভাঙি পেলাইছে নিৰ্জন পথৰ নৈ শব্দ ঠেক বাট এটাৰ দুয়োপাৰে ৰৈ থকা দেহুভ জীৱিনীবোৰৰ লগতে জাহাজৰ পৰা মাটিত জিৰাবলৈ আহি মাতাল হৈ পৰা খালাচিবোৰৰ হুলস্থূলৰ মাজেৰে পাৰ হৈ গ'ল ঘূৰাই থকা ভিতন গাড়ী অলপ দূৰ অহাৰ পিছত লুমকুৱাই ক'লে ইয়াত চীনা মানুহে জোতাৰ দোকান দিছে খুব ভাল জোতা বনায় কলিকতাৰ বহুতে চীনাই বনোৱা জোতা পিন্ধে বহুতে গৰুৰ চামৰে বনোৱা বুলি জোতা নিপিন্ধেও কিয় গৰুক হিন্দুবোৰে পূজা কৰেতো ইয়াত মানুহৰ ডাঙৰ জাত সৰু জাত আছে গৰুৰ চামৰাৰ কাম তলৰ জাতৰ মানুহেহে কৰে চামৰাৰ কাম কৰিবলৈ ইয়াত মানুহ বেছি নাপায় সেইকাৰণে আমাৰ চামৰাৰ কাম কৰা হাক্কাবোৰৰ বহুত সুবিধা হৈছে হাক্কা জোতা পিচদিৰ বহুত পইচা চামৰাৰ ফেক্টৰীও নিজে খুলি লৈছে হাক্কা মানুহ ইয়াত বহুত আছে কামৰ সুবিধা আছে কাৰণে চীনৰ পৰা নিজৰ মানুহ লৈ আহিয়ে আছে আমাৰ মানুহ ইয়াত আছেনে আছে কেণ্ডিছবোৰৰ বেছিভাগেই কাঠৰ কাম কৰে ফাৰ্নিচাৰ বনোৱা ঘৰৰ দুৱাৰ খিৰিকী বনোৱা আনকি ঘৰ বনোৱা কামো কৰে চীনা কাৰ্পেণ্টাৰৰ ইয়াত খুব ভাল নাম আছে তুমি কাঠৰ কাম জানা জানো অলপ অলপ ভাল হৈছে মই লাহে লাহে তোমাৰ কাঠৰ কাম ভালকৈ শিকাৰ ব্যৱস্থা কৰি দিম যেতিয়া চুক্তি শেষ হ'ব তেতিয়া নতুন চুক্তি নকৰি নিজে কাম কৰিব পাৰিবা সেই কথাটো সকলোৱে কয় চুক্তি শেষ হ'লে ক'ত এৰি দিব জোৰকৈ নতুন চুক্তি কৰাব নকৰাবও পাৰে আগতে একো কোৱা নাযায় সেইখন লালবাজাৰ থানা কলিকতা পুলিচৰ হেড কোৱাৰ্টাৰ আৰু সেয়া ৰাইটাৰ্ছ বিল্ডিং লালবাজাৰ থানা পাৰ হৈ বৌ বজাৰত প্ৰৱেশ কৰিলে সুহানহেঁতে সেইখন মোৰ দৰৱৰ দোকান বাটৰ কাষৰ এটা দুমহলীয়া কাঠৰ ঘৰলৈ আঙুলিয়াই দেখুৱালে সুহানে তলৰ মহলাত চীনা ঔষধৰ বৈয়ামবোৰ আগত লৈ বহি আছে এটা লৰা বাটৰ দুয়ো কাষে সৰু সৰু এমহলীয়া ঘৰ ইটাৰে সজা দুই তিনি মহলীয়া ঘৰো আছে ভিতৰণৰ পৰা নামি লোম কোৱাৰ পিছে পিছে গলি এটাৰে সোমাই গল শুহান গলিৰ ভিতৰত এক অন্য পৰিৱেশত সোমাই পৰিল শুহানহত গলিৰ দুয়ো কাষৰ ঘৰ কিছুমানৰ বন্ধ খিৰিকীৰ মাজেৰে সৰকি আহিছে পোহৰৰ ৰেখা সৰকি আহিছে তবলাৰ বোল বাইজী জুনুকাত বাজি উঠা কথকৰ স্বত্নধ্বনি বাটৰ কাষত ৰখাই থোৱা সুসজ্জিত ফিতন গলিবোৰত থকা কোঠাবোৰলৈ অহা সম্ভ্ৰান্ত মানুহৰ অহা যোৱাৰে ছয়াম পোহৰে ৰহস্যময় কৰি তোলা গলিত এক অন্য মাত্ৰা প্ৰদান কৰিছে এটা ঠেক গলিৰে সোমাই গ'ল সোঁহানহঁত দুয়ো কাষে চীনা মানুহৰ বসতি সোঁহানহঁত লুমকোৱাৰ ঘৰলৈ সোমাই গ'ল ই কাণে তেতিয়া লোমকোৱাৰ ঘৰত বহি চাহ খাই আছিল কিছু সময় কথা পতাৰ পিছত ই কাণে সুহানলৈ চাই লয় তোমাক আচলতে এটা বিশেষ কাৰণতহে ইয়ালৈ লৈ আনিছো তাত সকলোৰে আগত কথাটো পাতিবলৈ অসুবিধা কি কথা সুহানে চিন্তিতভাৱে সুধিলে ই কাণ অলপ সময় মনে মনে থাকিল তাৰপিছত কওঁ নকওঁগৈ কলে তোমালোকৰ কলিকতালৈ আহিব লাগিব বুলি চুক্তি কৰা বুলি কৈছিলো যদিও তোমালোক আচলতে আৰু দূৰলৈ যাব লাগিব আৰু দূৰলৈ কলৈ অবাস হৈ গ'ল সুহান অলপ দূৰত আছাম নামে এখন ঠাই আছে তাতে চাহৰ খেতি হৈছে তোমালোকে তাতে কাম কৰিব লাগিব তোমাৰ লগত অহা মানুহবোৰে যাব নোখোজিবও পাৰে তুমি বুজাই দিব লাগিব তোমাৰ কথা সকলোৱে মানে তাত অসুবিধা একো নাই বৰঞ্চ বহুত আৰামহে গ'লে গম পাবা হতভম্ব হৈ বহি আছে সুহান বুজি গৈছে খুব ভালকৈ বুজি গৈছে আকৌ এবাৰ মানুহ ব্যৱসায়ীৰ হাতত প্ৰতাৰিত হল সুহানহত কলিকতালৈ আনিম বুলি নিশ্চয় অতি বেয়া কোনো ঠাইলৈ অতি কষ্টকৰ কোনো কাম কৰিবলৈ ই কাৰণে ঠগি আনিলে সুহানহঁতক প্ৰতিবাদ কৰিলে জানো লাভ হব আইনৰ মেৰ পেচত বন্দী হৈ পৰা চুক্তিবদ্ধ গুলী তেওঁলোক চুক্তিত চহী কৰিছে এডভান্স লৈছে নাযাওঁ বুলি কোৱাৰ উপায় নাই বহুত সময় পিছত মূৰ তুলি চালে সুহানে দুয়োজনে তাৰ মুখলৈ চাই আছে ই কাণলৈ অলপ সময় চাই থাকি লাহে লাহে মূৰ জোকাৰিলে সোঁহানে আৰু দূৰলৈ যোৱাৰ কথা ক'লে মানুহবোৰে খং কৰিব মই বুজাব নোৱাৰিম আপুনি বুজাব মই নিজেও যাব নিবিচাৰোঁ আমাক মিছা কথা কৈ কিয় আনিলে ই কাণে কিবা কোৱাৰ আগতে ঘোঁৰা চেকুৰাই আহি ওলাল এজন স্থানীয় মানুহ চীনাবোৰৰ মাজত কাজিয়া লাগিছে ডিপুৰ মানুহৰ লগতো চীনাবোৰে কাজিয়া কৰি আছে কি হৈছে বুজিব পৰা নাই মানুহজনে উত্তেজিত মুখেৰে কৈ গ'ল ই কাণ তৎক্ষণাত থিয় হ'ল লুমকুৱালৈ চালে আপুনিও বলক মই অকলে চম্ভালিব নোৱাৰিম চিন্তিতভাৱে আটাইবোৰ বাহিৰলৈ ওলাই আহিল কুলি ডিপুত তেতিয়া অস্থিৰ হৈ উঠিছিল চীনা মানুহবোৰ কাৰো ভাষা কোনেও নুবুজে হাক্কা কেনীজ হুবে চান্টৌ ছানছং সকলোৱে বেলেগ বেলেগ ভাষা কয় কোনেও কাৰো কথা নুবুজে ডিপুৰ মেনেজাৰক ঘেৰি ধৰি সকলোৱে হুলস্থুল কৰি আছিল কিছুমানে নিজৰ মাজতে তৰ্কাতৰ্কি কৰি আছিল পাঁচজন আহত মানুহ কান্দি কানি এফালে বহি আছিল কুলি ডিপুৰ সশস্ত্ৰ ৰখীয়াবোৰে মানুহবোৰক লাঠিৰে কোবাই কোবাই মেনেজাৰৰ ওচৰৰ পৰা আঁতৰাই পঠিয়াবৰ চেষ্টা কৰি আছিল একাষে বিমূৰ হৈ থিয় হৈ আছিল ডাফিল আৰু জে পাউলছ কলিকতাত জিৰণি ল'বলৈ অহা ডাফিল ছুটিৰ শেষত এই দলটোক লৈ যোৱাৰ দায়িত্বও আছে জে পালছৰ সহায়কাৰী হিচাপে তেওঁৰ লগত যাব দুয়োজন মানুহ চীনা কুলিবোৰৰ উগ্ৰতা দেখি চিন্তিত হৈ পৰিছে নমাৰ লগে লগে সকলোৱে ই কাণক বেৰি ধৰি হুলস্থুল কৰি উঠিল আমাক কলিকতাৰ চাহ বাগানত কাম কৰিবলৈ লৈ অনা হৈছিল এতিয়া শুনিছোঁ ইয়াৰ পৰা বহু দূৰৰ আছাম নামৰ ঠাইলৈ লৈ যোৱা হ'ব আমাক কৈছে তাত হাবি আছে বাঘ ভালুক আছে বাট পথ নাই বহুত বেয়া ঠাই তালৈ গৈ পাবলৈ তিনি মাহতকৈও অধিক দিন লাগিব কোনে কৈছে কোনে কৈছে এইবোৰ কথা ই কাণ দপদপাই উঠিল যিয়েই নহওক সঁচা হয় নে নহয় আছাম যাব লাগিব সঁচা চুক্তিত তেনেকৈয়ে আছে তোমালোকে চুক্তিত চহী কৰিছা কিন্তু আছাম বেয়া ঠাই নহয় তোমালোকে কামৰ কাৰণে বহুত ধন পাবা আনকুলিয়ে যিমান পায় তাতকৈ বহুত বেছি পাবা চুক্তিমতেই পাবা আমাক কিয় ঠগিছা আমাক কিয় মিছা কথা কৈ আনিছা আমি কলিকতাৰ পৰা নাযাওঁ ক'তো নাযাওঁ আমাক ৰিটাৰ্ণ টিকটৰ ধন এতিয়াই দিয়া আমাৰ আগধনৰ পৰা আকৌ লৈ লোৱা ধনো ঘূৰাই দিয়া আমাৰ ভাগৰ ধন তুমি ঠগি লৈছা আমি ইয়াত নাথাকোঁ কাম নকৰোঁ আমাক য'ৰ পৰা আনিছিলা তালৈকে পঠিয়াই দিয়া উজনি আছাম ক'ত আছামেই বা ক'ত কোনফালেদি যায় কিমান দূৰ আমি নাযাওঁ আমাক ৰিটাৰ্ণ টিকটৰ ধন দিয়া আমাৰ পৰা লোৱা ধন ঘূৰাই দিয়া সুহানহত উত্তেজিত মানুহবোৰক শান্ত কৰাত ব্যস্ত হৈ পৰিল উভতি গৈ কি কৰিবা উভতি যাবলৈ আমাৰ অধিকাৰো নাই আমি চুক্তি কৰি আহিছোঁ নাযাওঁ বুলি ক'লে তেওঁলোকে আমাক শাস্তি দিব আমাক ইমান ধন খৰচ কৰি আনিছে আকৌ ধন খৰচ কৰি ঘূৰাই পঠিয়াব নেকি ঘূৰি যাওঁ বুলি ক'লে মাৰি পেলাব আমাক এই অচিন অজান ঠাইত কি কৰিম আমি কোনে আমাৰ কথা শুনিব ঠিকেই ঠিকেই মূৰ জোকাৰিছে মানুহবোৰে কাজিয়া নকৰিবা কাজিয়া কৰি কি লাভ এই ই কাৰণে নিজৰ মানুহ হৈও আমাক ঠগি আনিছে চীনৰ পৰাও আমাক নিজৰেই মানুহে ঠগি আনিছিল কাৰণ চীনা হ'লেও তেওঁলোক বেলেগ আমাতকৈ বেলেগ তেওঁলোকে আমাক চীনা মানুহ কাৰণে আপোন বুলি নাভাবে আমি তেওঁলোকৰ কাৰণে বেচা কিনা কৰিব পৰা বস্তু তেওঁলোক আমাৰ আপোন নহয় আমি কুলি য'তেই নাথাকোঁ আমি কাম কৰিবই লাগিব আছামত থকানো কি আৰু কলিকতাত থকানো কি য'তেই নাথাকোঁ কুলিৰ কামেইটো কৰিব লাগিব আমাক কোনেও ৰেহাই নিদিয়ে কাজিয়া নকৰিবা বুজিবৰ চেষ্টা কৰা আমি নিজৰ মাজত মিলি চলিব লাগিব আমিয়ে আমাক চাব লাগিব মানুহবোৰে মন দি সুহানৰ কথা শুনিছে চকুৰ চলচলীয়া হৈ পৰিব ধৰিছে ক্লান্ত আৰু নিৰূপায় মানুহবোৰৰ ঠিক ঠিক লাহে লাহে মূৰ জোকাৰিছে মানুহবোৰে লোমকোৱা আগবাঢ়ি আহিল সুহানে ঠিকেই কৈছে তোমালোকে যেতিয়া চুক্তি কৰিছিলা তেতিয়া চাই ল'ব লাগিছিল এতিয়া নাযাওঁ বুলি ক'লে তোমালোক অসুবিধাত পৰিবা ই কাৰণে কৈছে যদিও আছাম কলিকতাৰ দৰে নহয় আছাম হাবিতলীয়া ঠাই মই তাতেই থাকোঁ আজিকালি তোমালোকক লৈ যাবলৈহে আহিছোঁ তাত আমাৰ আৰু কিছুমান চীনা মানুহ আছে তাৰ মানুহবোৰৰ কিছুমানো দেখিবলৈ আমাৰেই নিচিনাই ঠাইখনো আমাৰ চীনৰ ভিতৰৰ ঠাইৰ দৰে তোমালোকে কাজিয়া নকৰিবা সুহানে ঠিকেই কৈছে য'তেই নাথাকা তোমালোকে কাম কৰিবই লাগিব তোমালোকে ইতিমধ্যে বহুত কষ্ট পাইছা কিন্তু মই ভাবোঁ আগতে য'ত আছিলা তাতকৈ আছামত কষ্ট কম হ'ব মুকলিকৈ থাকিব পাৰিবা চুক্তিৰ ম্যাদ শেষ হ'লে তোমালোকে আকৌ তাত কাম কৰিবে উভতি যাবা নিজেই ঠিক কৰিব পাৰিবা ডাফিল আৰু পাউলছ আগবাঢ়ি আহিল তেওঁলোকৰ লগত আলোচনা কৰি লুমকুৱাই ক'লে ই কাৰণে তোমালোকৰ পৰা লোৱা ধন যাতে উভতাই পোৱা তাৰ কাৰণে আদালতক আপীল কৰিবলৈ কৈছে কি কৰিব লাগিব তেখেতসকলে দেখুৱাই দিব তোমালোকক শান্ত হ'বলৈ কৈছে তোমালোকৰ যাতে কোনো অসুবিধা নহয় তাৰ কাৰণে চকু ৰাখিম বুলি প্ৰতিশ্ৰুতি দিছে মানুহবোৰ লাহে লাহে শান্ত হৈ পৰিল আহত মানুহবোৰক পৰিচৰ্চাত ব্যস্ত হৈ পৰিল লুমকোৱা লাহে লাহে হুগলীৰ পাৰ নিৰ্জন হৈ পৰিল নৈৰ বুকুত উপঙি থকা জাহাজ আৰু নাওবোৰত আৰু দুপাৰৰ ঘৰবোৰত জ্বলি থকা চাকিৰ পোহৰত মায়াময় হৈ উঠিল নৈ পাৰৰ ৰাতি কুলিৰ ডিপুৰ মাটিৰ মজিয়াত শাৰী পাতি ভাত খাবলৈ বহিল সনৰ আহেৰে তৈয়াৰ কৰা কাপোৰ পিন্ধা দীঘল এডলীয়া বেণী গোঠা এজাক ক্লান্ত হতাশ আহত যুৱক সুহানহতক নৈৰ সিপাৰৰ হাওৰাৰ ডিপুলৈ লৈ যাবলৈ কুলি ডিপুৰ বাহিৰত তেতিয়া গোট খাইছিল সশস্ত্ৰ সৈনিকৰ দল